নমস্কাৰ ProbhaKhurirJuhalলৈ আপোনালোকক স্বাগতম জনালো। আজি মিছা মাছৰ এটা নতুন ৰেচিপি বনাম বুলি ভাবিছো। এতিয়া বনাবলৈ আৰম্ভ কৰিম, আপোনালোকে চাই থাককচোন মই কেনেকৈ বনাম। এয়া মাছকেইটা ধুনীয়াকৈ ধুই ললো। তাৰ লগত বনাবলৈ আলু দুটামান কাটি পেলাই বইল কৰি ললো, পিঁয়াজ অলপমান কাটি ললো, তেজপাত এটা, কেঁচা জলকীয়া কেইটামান ফালি ললো আৰু লগত অকণমান পাঁচফোৰণ লৈ ললো। এতিয়া বনাম, আপোনালোকে চাই থাককচোন। এয়া মাছকেইটা এতিয়া নিমখ হালধি সানিম। এয়া নিমখ অলপমান দি ললো, এয়া অলপ হালধি দিলো, এয়া সানি ললো আৰু আৰম্ভ কৰো আৰু কেৰাহী গৰম হ'ল। এতিয়া মাছকেইটা ভাজি লওঁ। মাছ একেবাৰে কেইটামান, তাৰমানে খোৱা মানুহ নাই, ঘৰৰ কোনো পাৰ্চনে মিছা মাছ নাখায়, অকল মই খাওঁ। সেইকাৰণে মোৰ কাৰণে বনাওঁ আৰু অকণমান, বেছি নহয়। আচলতে জুহালৰ চৌকাত কাম কৰিলে, পীড়াত বহিলে বেছি শুৱনি হয় বা ভালো লাগে। কিন্তু কি হ'ব, মোৰ ভৰি এখনৰ মানে আঁঠু বহুত বছৰৰ পৰা মানে হাড় বাঢ়ি গৈ বিষ, কোনো ডক্তৰৰ তাত মানে ভাল নহ'লে এতিয়া তলত বহিব নোৱাৰোঁ, বহুত দিগদাৰ লাগে। সেইকাৰণে টুলত বহিয়ে কৰোঁ আৰু কামবিলাক। এয়া বেছি খৰখৰীয়াকৈ ভাজিলে খাবলৈ ভাল নালাগিব, সেইকাৰণে অকণমান সেমেকা ভাজি বনালোঁ, আধা সিজাকৈ, আধা ভজাকৈ কাঢ়ি থওঁ আৰু গৰম হ'ল আৰু তেল। এই পাঁচফোৰণকেইটা দি দিছোঁ প্ৰথম। পাঁচফোৰণকেইটা অকণমান ভাজি লওঁ, তাৰপিছত এই কুটা পিঁয়াজখিনি ঢালি দিলোঁ, অলপ ভাজি ল'ব লাগিব। ঠাণ্ডা দিন আহিছে, জুইৰ ওচৰত কাম কৰি ভালেই লাগিব, গাটোও গৰম হয় আৰু বনায়ো ভাল লাগে। তাৰপিছত এই তেজপাতকেইটা দি দিলোঁ, তাৰপিছত এই বইল আলুখিনি দি দিছোঁ। এয়া তেলত আলুখিনি এতিয়া মৰহ দিছে তেজপাতৰ সৈতে। এতিয়া ৰংগুৰি অলপমান দি দিওঁ, এয়া হালধি গুড়া অলপ দি দিছোঁ। ৰংগুৰি হালধি দুটাই মানে মুখত আহে আৰু দুইটাই কওঁ। অকণ ভাজি ল'ব লাগিব।
এতিয়া এই জলকীয়াখিনি ঢালি দিলোঁ। হৈ গ'ল, এতিয়া পানী দিব হ'ল। সোৱাদ অনুযায়ী এতিয়া নিমখ অকণমান দি দিওঁ। এয়া অলপ নিমখ দি দিলোঁ। তাৰপিছত মাছকেইটা ঢালি দিলোঁ। এইখিনি এতিয়া ঢাকোন মাৰি থ'ম। 15 মিনিটমান সময় সিজিব লাগিব আৰু তাৰপিছত নমাব হ'ব। আজি দেখোন বলুকা মাছৰ ওচৰলৈ অহা নাই। কি সুন্দৰ কালাৰ, ইমান গন্ধ বহুত ধুনীয়া উঠাইছে। বহুত টেষ্টফুল এনেকৈ বনালে। নমাবৰ হৈ গ'ল, এতিয়া নমাই দিম। আজি যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।